নমস্কাৰ আজিৰ এই ভিডিঅ'টো মূলত যিসকল ছাত্ৰ-ছাত্ৰীয়ে বিএ বিএছচি বিকম ছেকেণ্ড আৰু ফোৰ্থ ছেমিষ্টাৰৰ এক্সামিনেশ্যনৰ বাবে অপেক্ষা কৰি আছে আৰু তেওঁলোকে কেনেধৰণে বিএ বিএছচি বিকম ছেকেণ্ড আৰু ফোৰ্থ ছেমিষ্টাৰৰ অনলাইন ফৰ্ম ফিল আপ কৰিব লাগিব আৰু তেওঁলোকৰ এক্সামসমূহ কেতিয়াৰ পৰা আৰম্ভ হ'ব আৰু সেই এক্সামসমূহ কেনেধৰণে গুৱাহাটী ইউনিভাৰ্চিটিয়ে অনুষ্ঠিত কৰিব সেই সকলোখিনি কথা আলোচনা কৰিবৰ বাবেই আজিৰ এই ভিডিঅ'টো প্ৰস্তুত কৰা হৈছে। সেয়েহে বিএ বিএছচি বিকম ছেকেণ্ড আৰু ফোৰ্থ ছেমিষ্টাৰৰ ষ্টুডেণ্টসকলে এই ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাওক। মই আপোনালোকক স্ক্ৰীণত দেখুৱাবলৈ চেষ্টা কৰিছোঁ যে গুৱাহাটী ইউনিভাৰ্চিটিৰ যি ৱেবছাইট সেই অফিচিয়েল ৱেবছাইটত আজি 6/9/2021 তাৰিখে দুখনকৈ নটিফিকেশ্যন তেওঁলোকে প্ৰকাশ কৰিছে। গতিকে সেই নটিফিকেশ্যন কেইখনৰ ওপৰতেই আজিৰ আমি আলোচনাখিনি কৰিম। গতিকে পলম নকৰি আমি সেই নটিফিকেশ্যন দুখন কেনেকৈ চাব তালৈ আমি আগবাঢ়িছোঁ। প্ৰথমে আপুনি আপোনাৰ মোবাইলত থকা যিকোনো এটা ব্ৰাউজাৰত আপুনি খুলিব গুৱাহাটী ইউনিভাৰ্চিটি। গুৱাহাটী ইউনিভাৰ্চিটিৰ এনেকৈ খোলাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইণ্টাৰফেচ দেখিবলৈ পাব আৰু আপোনালোক তললৈ গ'লে ইয়াতে আপোনালোকে নটিফিকেশ্যন বুলি দেখিবলৈ পাব, নটিফিকেশ্যন ফৰ কলেজেছ। আপোনালোকে ইয়াত ক্লিক কৰিলে দেখিব যে যি এক্সামিনেশ্যন নটিফিকেশ্যন আছে তাত এনেকৈ লিখিছে যে ফৰ্ম ফিল আপ নটিচ ফৰ টি ডি চি ছেকেণ্ড এণ্ড ফ'ৰ্থ ছেমিষ্টাৰ এক্সামিনেশ্যন 2021। গতিকে মই আপোনালোকক দেখুৱাম যে কেনেধৰণে আপোনালোকে ফৰ্ম ফিল আপ কৰিব লাগিব আৰু ইয়াৰ যি নীতি বা কেনেধৰণে এক্সাম দিব লাগিব সেই ওপৰতেই আপোনালোকক মই দেখুৱাবলৈ ইয়াতে প্ৰকাশ কৰিছে ইট ইজ ফৰ ইনফৰ্মেশ্যন অফ অল কনচাৰ্ণ ডেট দ্য এক্সামিনেশ্যন ফৰ্ম ফিল আপ প্ৰচেছ অফ টি ডি চি ছেকেণ্ড ছেমিষ্টাৰ এণ্ড ফ'ৰ্থ ছেমিষ্টাৰ এক্সামিনেশ্যন 2021 উইল বি ষ্টাৰ্ট এজ পাৰ দ্য ফল'য়িং শ্বিডিউল। ইয়াতে দিছে এক নম্বৰতে দিছে টি ডি চি ছেকেণ্ড ছেমিষ্টাৰ ৰেগুলাৰ বেটছ 2020 আৰু বেটছ 17 and 18ৰ যিসকল ষ্টুডেণ্টে ছেকেণ্ড ছেমিষ্টাৰত অনলাইন যোগে ফৰ্ম ফিল আপ কৰিব সেইসকল ষ্টুডেণ্টক জিঅ' পৰ্টেল আছে জিঅ' পৰ্টেলত অনলাইন যোগে আবেদন কৰিবলৈ কৈছে আৰু টি ডি চি ফ'ৰ্থ ছেমিষ্টাৰ এৰিয়াৰ বেটছ 17 আৰু 18ক তেওঁলোককো সেই যি ফৰ্ম ফিল আপ সেই ফৰ্ম ফিল আপ অনলাইন যোগে হ'ব তেওঁলোকৰো জিঅ' পৰ্টেলত আৰু সেই ডেটসমূহ দিছে যে 7 তাৰিখৰ পৰা 15 ছেপ্টেম্বৰৰ ভিতৰত সেই অনলাইনসমূহ কৰিব লাগিব আৰু 2 নম্বৰতে দিছে টি ডি চি ছেকেণ্ড ছেমিষ্টাৰ এৰিয়াৰ বেটছ 19 টি ডি চি ফ'ৰ্থ ছেমিষ্টাৰ ৰেগুলাৰ বেটছ 2019 ফৰ্ম ফিল আপ উইল বি থ্ৰ' জিঅ' পৰ্টেল। গতিকে সেইখিনিও জিঅ' পৰ্টেলতে কৰিব লাগিব আৰু সেইখিনিৰ ডেট দিছে 8 ছেপ্টেম্বৰৰ পৰা 15 ছেপ্টেম্বৰৰ ভিতৰত। গতিকে দুইটাৰে অন্তিম ডেট হ'ল 15 তাৰিখ আৰু ষ্টাৰ্টিং ডেট ছেকেণ্ড আৰু ফ'ৰ্থ ছেমিষ্টাৰ 7 আৰু 8 তাৰিখৰ পৰা আৰম্ভ হ'ব। তাৰপিছত আছে টি ডি চি ছেকেণ্ড ছেমিষ্টাৰ এৰিয়া বেটছ 2015 আৰু 2016 ইনক্লুডিং আইডল কেণ্ডিডেটছ বেটছ 15, 16, 17, 18 টি ডি চি ফ'ৰ্থ ছেমিষ্টাৰ এৰিয়া বেটছ 15 and 16 ইনক্লুডিং আইডল কেণ্ডিডেট বেটছ 15, 16, 17, 18 সেইসকল ছাত্ৰ ছাত্ৰীয়ে যি গুৱাহাটী ইউনিভাৰ্চিটিৰ ফিফ্থ ছেমিষ্টাৰ বা ফাৰ্ষ্ট ছেমিষ্টাৰত কৰাৰ দৰে যি গুগল ফৰ্ম তেওঁলোকে খুলি দিয়ে সেই গুগল ফৰ্মত কৰিব লাগিব আৰু সেইসমূহ কৰাৰো অন্তিম ডেট 15 ছেপ্টেম্বৰ 8 ছেপ্টেম্বৰৰ পৰা সেই অনলাইনসমূহ আৰম্ভ হ'ব।
গতিকে আপোনালোকে সকলোৱে গম পাইছে যে জি গুৱাহাটী ইউনিভাৰ্চিটিৰ ছেকেণ্ড আৰু ফৰ্থ ছেমিষ্টাৰ এক্সামিনেশ্যন অনুষ্ঠিত হ'ব। সেই এক্সামিনেশ্যনৰ ছেকেণ্ড ছেমিষ্টাৰ যিখিনি ৰেগুলাৰ ষ্টুডেণ্ট, সেই ৰেগুলাৰ ষ্টুডেণ্টখিনিয়ে 7 তাৰিখৰ পৰা 15 তাৰিখৰ ভিতৰত তেওঁলোকে অনলাইন কৰিব লাগিব জি ইউ পৰ্টেলত। আৰু যিসকল ছাত্ৰ ছাত্ৰী 15 আৰু 16 বেটছৰ লগত আইডলৰ যিখিনি ছাত্ৰ ছাত্ৰী, সেই ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকে যি গুৱাহাটী ইউনিভাৰ্চিটিৰ গুগল ফৰ্ম, সেই গুগল ফৰ্মত আবেদন কৰিব লাগিব আৰু তেওঁলোকে যি তেওঁলোকৰ ফিজ, সেই ফিজসমূহ কলেজত জমা কৰিব লাগিব। গতিকে সকলো ছাত্ৰ ছাত্ৰীয়ে অহা 7 তাৰিখ 8 তাৰিখৰ পৰা এই যি অনলাইনসমূহ, সেই অনলাইনসমূহ কৰক, নহ'লে তেওঁলোক সেই পৰীক্ষাৰ পৰা বঞ্চিত হ'ব। ধন্যবাদ আজিলৈ, আৰু ভিডিঅ'টো চাই কেনে পালে জনাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। লগতে ভৱিষ্যতে আপোনালোকে এনেধৰণৰ মেছেজ খবৰ পাই থাকিবলৈ বেল আইকনটো দবাবলৈ নাপাহৰিব। ধন্যবাদ।